আজি আমি আলোচনা কৰিবলৈ ওলাইছোঁ জ্যোতিপ্ৰসাদ আগৰৱালদেৱৰ গীত সম্পৰ্কে। আমাৰ মাজলৈ নিমন্ত্ৰণ কৰাই আনিছোঁ অসমৰ এগৰাকী সুকণ্ঠী গায়িকা, লুইট কুঁৱৰী বঁটাপ্ৰাপক, ছয়গাঁও মহাবিদ্যালয়ৰ বুৰঞ্জী বিভাগৰ প্ৰাক্তন মুৰব্বী অধ্যাপক অনিমা চৌধুৰী বাইদেউ। আপোনাক আজিৰ অনুষ্ঠানলৈ আমাৰ বিশ্ববিদ্যালয়ৰ তৰফৰ পৰা স্বাগতম জনাইছোঁ। ধন্যবাদ। আমি আপোনাৰ ফালৰ পৰা 17 জানুৱাৰী সম্পৰ্কে কিছু কথা জানিব বিচাৰিছোঁ। আচলতে 17 জানুৱাৰী ৰূপ কোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালদেৱৰ মৃত্যুদিন, আৰু এই দিনটো আমাৰ সমগ্ৰ অসমতে শিল্পী দিৱস হিচাপে পালন কৰে। সেয়েহে জ্ঞাত, অজ্ঞাত, প্ৰয়াত আৰু জীৱিত সকলো শিল্পীলৈ প্ৰথমে মই মোৰ আন্তৰিক শ্ৰদ্ধা নিবেদন কৰিছোঁ। শিল্পী দিৱস বুলি যেতিয়া কয়, শিল্পীনো কোন, সেই কথাষাৰ আহে আচলতে। এতিয়া শিল্পী বুলি কোৱাৰ লগে লগে জ্যোতিপ্ৰসাদ আগৰৱালদেৱে শিল্পীনো কোন তাৰ বিষয়ে সুন্দৰভাৱে তেওঁ বৰ্ণনা কৰি থৈ গৈছে। তেওঁ কৈছে যে মানুহ হৈছে সপোনক দিঠকলৈ পৰিণত কৰা শিল্পী, মানুহেই শিল্পী আচলতে। সেয়েহে মই মানুহ, মই শিল্পী, আপোনালোক মানুহ, আপোনালোক শিল্পী, আপোনালোক মানুহ, আপোনালোক শিল্পী, আৰু আপোনালোক প্ৰত্যেকজনেই শিল্পী। পৃথিৱীখন শিল্পীৰ ঘৰ, শিল্পীৰ কাৰখানা আৰু শিল্পী সংস্কৃতিৰ সম্পদৰ প্ৰদৰ্শনী। ইয়াকে শিল্পীয়ে, আজি নিখিল পৃথিৱীৰ শিল্পীয়ে মানুহক উপলব্ধি কৰাব লাগিব। তেওঁ সুন্দৰভাৱে কৈ গৈছে যে শিল্পী কোন, আমি মানুহেই শিল্পী আচলতে, আমি কিন্তু আমাৰ গোটেই বিশ্বক সেইটো উপলব্ধি কৰাব লাগিব। আমাৰ মনৰ মাজত শিল্পৰ বা শিল্পীৰ এটা উপাদান হয়তো সকলোৰে মাজত সোমাই থাকে, কিন্তু হয়তো বাহ্যিকভাৱে বা কেতিয়াবা কায়িকভাৱে ওলাই নাহে, কিন্তু আমি সকলোৱে চেষ্টা কৰিব লাগিব যে সেইটো উলিয়াই আনিবলৈ। হয়, তেখেতে আকৌ কৈ গৈছিলে যে আজি আমাৰ সাৰথি হৈছে সংস্কৃতি আৰু শত্ৰু হৈছে দুষ্কৃতি। জনতাৰ অন্তৰৰ ভিতৰৰ শিল্পীটো যে নিশ্চয়কৈ আছে, তাৰে আমি জনতাক জ্ঞান দিব লাগিব। প্ৰত্যেকজন মানুহৰ অন্তৰত এজন শিল্পী সুলভ এটা মন আছে আচলতে, এগৰাকী শিল্পী লুকাই আছে। তেওঁ কৈছে আমি জনতাক জ্ঞান দিব লাগিব আৰু আমি জনগণৰ মনৰ সেই শিল্পীটোৰে মূৰ্ত প্ৰতীক হৈ জনগণক ক'ব লাগিব, জনতাটোৰ প্ৰাণৰো প্ৰাণত, মনৰো মনত শিল্পী যে মই লুকাই লুকাই আছোঁ, তোৰ সপোনৰ কত ছবিত কত যে ফুল বাছোঁ লুকাই লুকাই আছোঁ। হয়, জ্যোতিপ্ৰসাদ আগৰৱালদেৱে তেখেতৰ শিল্পীৰ ধাৰণা, তেখেতে শিল্পী হিচাপে কি কয় সেই সম্পৰ্কে আপুনি সুন্দৰভাৱে উপস্থাপন কৰিলে। এতিয়া আমি পোনে পোনে আমাৰ বিষয়লৈ যাব বিচাৰিছোঁ, যে জ্যোতিপ্ৰসাদ আগৰৱালদেৱৰ গীত। জ্যোতিপ্ৰসাদ আগৰৱালদেৱৰ গীত বুলি ক'বলৈ গ'লে আমি সাধাৰণতে তেওঁৰ নাটকৰ গীতসমূহ দেখা পাওঁ, আৰু তাৰ লগতে আৰু শিশুৰ কাৰণেও তেওঁলোকে বিভিন্ন গীত লিখিছে। তাৰ লগতে বহুতে কয়তো তেওঁ প্ৰায় 600-700 গীত লিখিছিল, তাৰে গীত বহুখিনি পোৱা নাযায়, 300 মানহে এতিয়া প্ৰচলিত হৈ আছে। হয়, 300 মানহে আছে, কিন্তু মানে কয় 600-700 গীত আছিল বুলি কয়, কিন্তু সকলোখিনি হয়তো অপ্ৰকাশিত হিচাপে থাকি গৈছে। এই গীতসমূহৰ ভাষা সম্পৰ্কে আপোনাৰ ধাৰণা কি? জ্যোতিপ্ৰসাদ যে তেখেতৰ গীতসমূহ লিখিছে, তেওঁৰ ভাষাৰ চয়ন বা ৰমণীয়তা, সেই সম্পৰ্কে আপোনাৰ ধাৰণা জানিব বিচাৰিছিলোঁ। এটা কথা চাওক যে গীত এটা সৰ্বাংগ সুন্দৰ হ'বলৈ কথা, সুৰ আৰু যিজনে গাব কণ্ঠও তাৰ লগত জড়িত। তিনিটাৰ সমলয়তে এটা সুন্দৰ গীতৰ সৃষ্টি হয়, আৰু গীত এটা তেতিয়া গীত হ'ব যেতিয়া জনসাধাৰণে তাক আঁকোৱালি ল'ব, হৃদয়ৰ পৰা আঁকোৱালি ল'ব। মই আজিকালিৰ যে এই মানে তৎক্ষণাত অকণমান কি বুলি কোৱা হ'ব, জনপ্ৰিয়তা পাবলৈ যে সাবতি লওক, সেইটো কথা মই কোৱা নাই, হৃদয়ৰ পৰা সাবতি ল'ব। এতিয়া জ্যোতিপ্ৰসাদ আগৰৱালদেৱে যিবিলাক গীত লিখিছে, সাধাৰণতে নাটকৰ বহু গীত তেওঁ লিখিছে, কাব্যপ্ৰধান নাটকবিলাকেই হৈ যায় সেইকাৰণে তেখেতৰ। গতিকে তাত এটা বস্তু আপুনি মন কৰিব যে গীতটো যেতিয়া লিখে তাৰ লগত সাৱলীলভাৱে সুৰটো খাপ খাই যায়, আৰু নাটকৰ যেতিয়া গীতটো হয় তেতিয়া নাটকৰ চৰিত্ৰৰ লগত খাপ খাই যায়। গতিকে সেইকাৰণে সেইবোৰ গীত যুগজয়ী, মানুহৰ হৃদয়ত তৎক্ষণাত স্থান পায়, আৰু সেইটো এতিয়ালৈকে কালজয়ী হৈ আছে, হয়নে নহয়? তাহানিয়ে আমাৰ জ্যোতিপ্ৰসাদ আমাৰ মাজৰ পৰা হেৰাই গ'ল, কিন্তু তেখেতৰ যিখিনি অৱদান, যিখিনি সুৰ, যিখিনি মানে কথা, গীতৰ কথা, গোটেইখিনি যিখিনি দি গ'ল, বিভিন্ন পৰিৱেশৰ, বিভিন্ন পৰিস্থিতিৰ যিবিলাক গীত, প্ৰত্যেকটো গীতেই সৰ্বাংগ সুন্দৰ। আৰু সেইটো খুব জৰুৰী যে গীতৰ লগত সুৰৰ
সামঞ্জস্য সামঞ্জস্যটো থাকিবই লাগিব, তেতিয়াহে এটা সৰ্বাংগ সুন্দৰ গীত হয়। আৰু জ্যোতিপ্ৰসাদৰ গীতত আমি পাওঁ, অকল জ্যোতিপ্ৰসাদৰ বুলিয়ে নকওঁ মই, বিষ্ণু ৰাভাদেৱৰ গীততো আমি পাওঁ সেইটো বস্তু। আজিকালি গীতবিলাকত দেখা যায় যে কথা বেলেগ ফালে যায়, সুৰ হয় বেলেগ হয় ফালে যায়, কিন্তু জ্যোতিপ্ৰসাদৰ ক্ষেত্ৰত সেইটো দেখা সেইটো নাযায়। বস্তু নহয়, সুন্দৰভাৱে সাৱলীলভাৱে গীতৰ কথাৰ লগে লগে সুৰটো সমানে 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 গৈ থাকে। জ্যোতিপ্ৰসাদ আগৰৱালাদেৱে তেখেতৰ গীতৰ সুৰ সৃষ্টিৰ ক্ষেত্ৰত যে আমাৰ লোক সংস্কৃতিৰ পৰা বিভিন্ন উপাদান তেওঁ আহৰণ কৰিছিল, বা তেওঁৰ গীতসমূহত আমি যদি দেখোঁ আধুনিক অসমীয়া গীত হিচাপে যদি চাওঁ, দেখোঁ যে তেওঁ প্ৰাচ্য আৰু প্ৰাচাত্যৰ সংমিশ্ৰণ ঘটাইছিল। সেই সংমিশ্ৰণটো কেনেধৰণে ঘটাইছিল সুৰৰ ক্ষেত্ৰত, বা কিছু কথা জানিব বিচাৰিছিলোঁ সেই বিষয়ে। হয়, জ্যোতিপ্ৰসাদ আগৰৱালাৰ মতে সংগীত হ'বলৈ হ'লে গীতৰ সুৰত সাংগীতিক প্ৰণালী থাকিব লাগিব। মই যিটো আপুনি আগতে সুধিলে যে সুৰ আৰু কথাৰ, তাৰমানে সাংগীতিক প্ৰণালী এটা থাকিবই লাগিব। আৰু তেখেতৰ এটা বিশ্বাস আছিলে যে পুৰণি সুন্দৰতাখিনিৰ আধাৰত ৰূপান্তৰেৰে জগত ধুনীয়া কৰিবলৈ থকা দৃঢ়তাৰ সুসংহত প্ৰতিফলন অসমীয়া সংগীতৰ আধুনিক ধাৰাটোত দেখিবলৈ পোৱা যায়। তেখেতে আনিছে সেইটো বস্তু, কাৰণ 20 শতিকাৰ প্ৰথম 2টা দশকত আমাৰ অসমত বঙলোৱা সুৰ সঞ্চাৰে অসমীয়া সংগীত জগতখনৰ লগতে নাটক আদি সকলোতে প্ৰভাৱ বিস্তাৰ কৰিছিলে। গতিকে নাট্যাভিনয়ৰ সৈতে জড়িত গীত মাতবোৰৰ লগতে অন্যান্য যিবিলাক গীত আছিলে সেইবিলাকতো আমাৰ বঙলোৱাৰ প্ৰভাৱটো দেখা গৈছিলে। আৰু সেই সময়তে ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালাদেৱে গীত ৰচনা কৰি কেঁচা মাটিৰ গুণ থকা নিভাঁজ অসমীয়া সুৰ সংযোজন কৰি অসমীয়া সংগীতৰ এক নতুন জোৱাৰ আনিছিলে, যিটোক আমাৰ অসমীয়া আধুনিক গীতৰ নতুন ধাৰা এটা তেওঁ লৈ আহিছিলে। অসমত প্ৰচলিত যিবিলাক থলুৱা গীত আছিলে তাৰ সুৰ চানেকি মুখ্য আধাৰ ৰূপে তেওঁ লৈছিলে। লৈ পেলাই তেওঁ ভাৰতীয় শাস্ত্ৰীয় সংগীত আৰু পাশ্চাত্যৰ সাংগীতিক উপাদানৰ মধুৰ মিশ্ৰণ ঘটাই অতি কলাসন্মতভাৱে অপূৰ্ব সুন্দৰ অসমীয়া সংগীতৰ এক অভিনৱ নতুন ধাৰাৰ সৃষ্টি কৰিছিলে। সেইকাৰণে সেইখিনিতে তেখেতৰ বিশেষত্ব। আগতে আমি বেছিভাগ বঙালী গীতৰ প্ৰাধান্য ইয়াত আছিলে, তাৰপিছত প্ৰফুল্ল বৰাদেৱহঁতেও বৰুৱাদেৱহঁতেও তেওঁলোকে আনিছিলে কিছু সংগীত, তাত ক্লাছিকেলৰ হেৰিটো বেছি আছিলে, প্ৰভাৱটো বেছি আছিলে। কিন্তু জ্যোতিপ্ৰসাদ আগৰৱালাদেৱে প্ৰাচ্য পাশ্চাত্য থলুৱা সংগীত ক্লাছিকেল বা শাস্ত্ৰীয় সংগীত গোটেইখিনি সংমিশ্ৰণত এটা সুন্দৰ নতুন ধাৰা এটা অসমীয়া আধুনিক গীতৰ ধাৰা এটা তেওঁ লৈ আহিলে। আৰু সেইটো বস্তু কেনেকৈ হ'ল, এদিন ৰাতি তেওঁ নাটক কৰি আহিছে, বান্ধিতৰ পৰা নাটকৰ ৰিহাৰ্চেল কৰি আহিছে, আহি পেলাই দেখিছে যে দেউতাকে অৰ্গেন বজাই পেলাই কীৰ্তনৰ সেয়া ঘোষা গাই আছে, কৃষ্ণৰ বিক্ৰম দেখি ঋক্ষৰাজ পৰম বিস্ময় মনে, তেওঁ আচৰিত হৈ গৈছে। দেউতাই দেখোন অৰ্গেন বজাই পেলাই গীতটো গাইছে, গোটেই ৰাতি তেওঁ শুব পৰা নাই। তাৰপিছত ৰাতিপুৱাই তেওঁ গৈছে, গৈ পেলাই তেওঁ ধুনীয়া এটা গানৰ সৃষ্টি কৰিছে। এই গীতটি তেওঁৰ যিটো আমাৰ একেবাৰে মানে প্ৰথম গীত বুলিয়ে কোৱা হয়, গছে গছে পাতি দিলে ফুলৰে শৰাই, ৰাম ৰাম ফুলেৰে শৰাই, এইটোত আমাৰ থলুৱা সুৰ আছে, লগতে তেওঁ অৰ্গেনত বজাইছে, পিছৰখিনিত অকণমান পাশ্চাত্য সুৰো পোৱা যায়। গতিকে সুন্দৰ সংমিশ্ৰণৰ গীত এটি তেওঁ তৈয়াৰ কৰিলে। কৰি পেলাই যেতিয়া তেওঁ বান থিয়েটাৰত শুনাবলৈ গৈছে, তাত বজাই পেলাই গাই আছে, তেতিয়া তাৰে এজন কৰ্মী দৌৰি আহিছে, কি ইমান সুন্দৰ গান এটা তুমি বনাইছা, কৈছে প্ৰথম। তাৰপিছত জ্যোতিপ্ৰসাদ আগৰৱালাদেৱে কিন্তু তথাপি মনটো বেয়া লাগিল যে কোনেও দেখোন পটকে গ্ৰহণ কৰা নাই। এবাৰতো আহি গ'ল প্ৰফুল্ল কুমাৰ বৰুৱাদেৱ আহিলে, প্ৰফুল্ল চন্দ্ৰ বৰুৱাদেৱ ছৰী, তেওঁ আহিলে, আহি পেলাই এইটো বহুত প্ৰশংসা কৰিলে, আৰু ইমান সুন্দৰ গীত মানে বনাইছা তুমি। গতিকে তেখেতে নিজৰ কণ্ঠেৰে সেই গীতবিলাক গাবলৈ আৰম্ভ কৰিলে। আৰু এইদৰে অসমত তেখেতৰ গীতবিলাক সকলোৱে আদৰি ল'লে, প্ৰফুল্ল বৰুৱাদেৱৰ কণ্ঠতে এইটো হ'ল। আৰু তাৰপিছত তেনেকৈ তেওঁৰ মানে যাত্ৰা বুলিয়ে ক'ম, আমাৰ অসমীয়া সংগীতৰ নতুন ধাৰাৰ এটা যাত্ৰা আৰম্ভ হৈ গ'ল। গতিকে আৰু এতিয়া তেওঁৰ বেলেগ বেলেগবিলাক সুৰবিলাকতো তেওঁৰ অকল আমি অকল পাশ্চাত্য বা থলুৱা সুৰ সেনেকুৱা নহয়, কিছুমানত তেওঁৰ ৰবীন্দ্ৰ সংগীতৰ প্ৰভাৱ আছে, ক'ৰবাত হয়তো শংকৰ মাধৱৰ প্ৰভাৱ আছে, তেনেকৈ ধৰণকৈ বিভিন্ন হেৰি আৰু জনজাতি সুৰৰো তেওঁৰ ক'ৰবাত হয়তো হেৰি আছে, প্ৰভাৱ আছে, তেনেকৈ বিভিন্ন হেৰিখিনি আহৰণ কৰিছিলে তেওঁ। আহৰণ কৰি অসমৰ বিভিন্ন আমাৰ যি থলুৱা সম্পদ আছিল সেই সম্পদবিলাকৰ পৰা তেওঁ আহৰণ কৰি নতুন ধৰণে অসমীয়া সংগীতক এটা গতি প্ৰদান কৰিলে, আৰু সেইটো এটা ধাৰা সৃষ্টি এটা কৰি থৈ গ'ল। হয়, আমি দুটামান তাৰে কলি গুনগুনালে মানে ভাল পাম, পালোহেঁতেন। মই এটা সুৰেৰে, এটা নিচুকনি সুৰৰ নিচিনাকৈ তেওঁৰ আছে,
মানে নিচুকনি সুৰৰ প্ৰভাৱ বা আইনামৰ প্ৰভাৱ বহুগীতত আছে, যেনেকৈ ধৰক ঔ সখী আজি যৌৱন বন জুৰি, তাতো তেওঁৰ আছে তেনেকুৱা হেৰি এটা আছে। তাৰপিছত আৰু এটা আছে আইদৰ বুলনিত, বুলনিত বুলি এটা ধুনীয়া এটা নিচুকনি গীতৰ এটা প্ৰভাৱ আছে। আৰু সেইদৰে কাৰেঙৰ লিগিৰি নাটকখনৰ যিটো গীত সোণৰ পালেঙতে অমেনতে ওৰা, সেই গীতটোতো তেওঁ সুন্দৰভাৱে হেৰি আছে, আইনামৰ সুৰ আছে। মই আইদৰ বুলনি গানটো অকণমান গাই দিওঁ নেকি? সেইদৰে তেওঁ সেই গীতটোতো যেনেকে কোনটো কথা কৈছিল, খুনৰ পালে গতে ও মনে তৰা, খুনৰ পালে গতে ও মনে তৰা, খুনৰ পালে গতে ও মনে তৰা, খুনৰ পালে গতে ও মনে তৰা। এইবিলাক নিচুকনি গীতৰো আছে, অকণমান আইনামৰো আছে। গোটেই নিচুকনি গীত হওক বা আমাৰ আইনাম হওক, তেওঁ সংমিশ্ৰণ এনেধৰণে কৰিছে, এইটো ধৰিব নোৱাৰি, ধৰিব নোৱাৰি, ধৰিব নোৱাৰি, আৰু সবৰে গ্ৰহণযোগ্য হৈ যায়, সকলোৰে মানে অন্তৰ চুই যায় সেই গীতবিলাকে। সেই পেণ্টাগনিক যিটো স্বৰৰ কথা কোৱা যায়, সেই স্বৰকেইটাই চাগৈ ঘূৰি থাকে, ঘূৰি থাকে, হয়। আৰু অলপ আগতে আপুনি ক'লে যে জ্যোতিপ্ৰসাদৰ গীতত ৰবীন্দ্ৰ সংগীতৰো ক্ষীণ প্ৰতিধ্বনি এটা শুনা যায়। হয় হয়, শুনা যায়, এটা আছে তেখেতৰ, দক্ষিণ মলয়া তাওতিনি বুবা বুবা বুবা, দক্ষিণ মলয়া তাওতিনি বুবা বুবা বুবা। এইদৰে ও সখী আজি যৌৱন বন জুৰি, বন বসন্ত মুঞ্জৰি, পাতে বৰণৰে মেলা, হাহা সখী মোৰ, হাহা সখী মোৰ, হাঁহিৰে ফাকু খেলা, হাঁহিৰে ফাকু খেলা, ও সখী আজি যৌৱন বন জুৰি। এই গীতটোত ৰাগৰো মানে সেয়া আছে, ইয়াতে ৰাগৰো প্ৰভাৱ আছে, ৰাগ সংগীতৰো প্ৰভাৱ আছে, আৰু লগতে আইনামৰ প্ৰভাৱ আছে। গতিকে তেনেকুৱা ধৰণকৈ গোটেই বস্তুবিলাক তেওঁ মিলাই মিলাই কৰিছিলে গানবিলাক। আমাৰ ইয়াৰ থলুৱা বস্তুবিলাক, সেইবিলাক তেওঁ আচলতে গ্ৰহণ কৰি তাক আকৌ ৰূপান্তৰ কৰিছিলে সুন্দৰভাৱে। ৰূপান্তৰী ৰূপ পাই তেওঁৰ যি ধাৰণা হয়তো আছিল, ধাৰণা আছিলে, সেইটো সেই ধাৰণাৰ যেন বাট বুলিছিলে। কয় কথা এটাত কয় যে জ্যোতিপ্ৰসাদৰ গীতৰ সুৰত অসমীয়া প্ৰাণৰ সংযোগ আছে, সেইকাৰণেই হয়তো সেই কথাষাৰ সমালোচকসকলে মন্তব্য কৰে, কাৰণ তেওঁৰ শংকৰ মাধৱৰ সুৰসমূহেও তেখেতক প্ৰভাৱিত কৰিছিলে। তাৰপৰা এটা গান আপোনালোকে শুনিছে, খুব আমাৰ সকলোৰে খুব প্ৰিয় গান এইটো, লুই তাৰ পাৰৰে আমি দেখালো ৰা মৰি বলে ভয় নাই, লুই তাৰ পাৰৰে আমি দেখালো ৰা মৰি বলে ভয় নাই। বৰগীতটো আছিল,
শুন শুন রে সুৰ বৈৰি প্ৰমাণা নিশা চৰণা শুনিদানা। সুন্দৰভাৱে বৰগীত শুনাই আনিছে, তাৰপিছত তেওঁ আকৌ অকণমান নিজৰ ধৰণে নিজৰ সজাই লৈছে। জ্যোতিপ্ৰসাদৰ গীতৰ কাব্যিক সৌন্দৰ্য যিটো থাকে আৰু তাৰ সাংগীতিক মাধুৰ্য, এই কথাখিনিও আমি দেখিবলৈ পাওঁ যে আপোনাৰ যিখিনি কথা ক'লে তাৰ মাজতো সেই কথাখিনি সুন্দৰৰূপে ফুটি উঠাইছে। আমি সাধাৰণতে জানো যে জ্যোতিপ্ৰসাদে সদায় শিল্পীৰ পৃথিৱীৰ কথা কয়, শিল্পীৰ পৃথিৱীৰ তেওঁৰ ধাৰণা আছিল এখন শিল্পীৰ পৃথিৱী। এই গীতসমূহৰ মাজেদি তেওঁৰ যি শিল্পীৰ পৃথিৱীৰ ধাৰণা আছিল, সেই ধাৰণাটো কেনেধৰণে প্ৰতিফলিত কৰিছে বুলি আপোনাৰ অনুভৱ হয়? তেওঁ আচলতে শিল্পীৰ আলোকযাত্ৰা বুলি এটা কবিতাত তেওঁ লিখিছিলে যে শিল্পীৰ সম্পৰ্কে তেওঁৰ কেনেকুৱা ধাৰণা আছিল প্ৰকাশ পাইছে। তাত লিখিছে যে মই কিন্তু শিল্পীৰ প্ৰাণে গাঁৱৰ গণ্ডিটো থাকি উপজিয়ে হৈ আহোঁ বিশ্ব নাগৰিক। মই গাঁৱৰ গণ্ডিটো থাকিব পাৰোঁ, কিন্তু মোৰ শিল্পী প্ৰাণটোৱে গোটেই বিশ্বই বিচৰণ কৰিব পাৰে। শিল্পী তেওঁৰ মতে শিল্পী সংকীৰ্ণ হ'ব নালাগে, সদায় মানৱতাবাদী হ'ব লাগিব। আৰু তেওঁ লিখি গৈছে যে মানৱ জাতিৰ সকলো কলা সাধনাই পৃথিৱীত আনন্দ আৰু শান্তি প্ৰতিষ্ঠাৰ বাবেহে, কাৰণ সকলো কলা সাধনাই আচলতে আনন্দ আৰু শান্তি প্ৰতিষ্ঠাৰ বাবে। গতিকে সুকুমাৰ কলা সাধনাৰ দ্বাৰাই চৰম সুখ, আনন্দ আৰু সৌন্দৰ্যবোধ লাভ কৰা যায়। গতিকে শিল্পী তেনেকুৱা ধৰণৰ হ'ব লাগিব, যে শিল্পীৰ ধাৰণাটো তেওঁ তেনেকুৱা আছিলে যে শিল্পী এতিয়া নিজৰ সুকুমাৰ কলা সাধনাৰ দ্বাৰাই তেওঁ কিন্তু চৰম সুখ, আনন্দ, সৌন্দৰ্যবোধ লাভ কৰিব পাৰে আৰু তেওঁ পৃথিৱীকো কৰাব পাৰে সেইটো বস্তু। গতিকে শিল্পীৰ ধাৰণাটো তেনেকুৱা আছিলে আৰু সেইকাৰণে তেওঁ এইখন যিখন আছিলে নিমাতিকন্যা তেওঁ তাতে মাত ফুটান আছিলে, তেতিয়া তেওঁ জ্যোতিৰ দ্বাৰাহে মানে জ্যোতিৰ কি এটা তেওঁ এটা সেইটো কি বুলি ক'ম আমি ৰূপকোঁৱৰ এটা সেয়া মানে সেয়া কৰি ধাৰণা কৰি পেলাই আৰু কাৰেং মানে নিমাতী কন্যাজনী জোনাকী কাৰেং এটাৰ কথা উল্লেখ কৰিছে। সেয়া তেওঁৰ কাব্যিক সৌন্দৰ্য তেওঁৰ গীতৰ কথাৰ মাজত। তাতে ধৰক এটা গান আছে নহয়, এইটো গান মই আপোনাক অকণমান শুনাই দিওঁ। নিমাতী কন্যাৰ গানবিলাকো অতি সুন্দৰ আছিলে, মানে আমি সাধাৰণতে প্ৰচলিত এইটো প্ৰত্যেকৰ মুখে মুখে আছে। আমাৰে নিমাতিৰ কোনে মাত ফুটাব, উঠতে হাঁহি দি দিব ফুলাই দিব ফুলাই, ও জোনাকী কাৰেঙত কোনে বিনবাই। লগতে আৰু আছিল তাতে পথাৰ কুলাত শুভেৰু ডালিৰ ফুল ফল সেন্দুৰীয়া, শুনোৱালী শইচৰ পথাৰ কুলাত শুভেৰু ডালিৰ ফুল ফল সেন্দুৰীয়া, সেউজী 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 অ সেউজী ধৰণী ধুনীয়া। জ্যোতিপ্ৰসাদে গীতৰ মাজেদি যেন সুন্দৰৰ সাধনা কৰিছিল, সুন্দৰৰ সন্ধান কৰিছিল, ঠিক সেইদৰে তেওঁৰ গীতসমূহৰ মাজত আমি স্বদেশ প্ৰেমৰো প্ৰতিভাত হোৱা দেখা পাওঁ। নিশ্চয় পাম। সেই স্বদেশ প্ৰেমমূলক গীতসমূহৰ কথা আপোনাৰ কণ্ঠত শুনিব বিচাৰিম, লগতে আপোনাৰ তেওঁৰ সেই গীতসমূহৰ বিষয়ে আপোনাৰ ধাৰণা সম্পৰ্কে কিছু কথা জানিব বিচাৰিম।
আচ্ছা, যেতিয়া আমাৰ 42ৰ গণ আন্দোলন হৈছিলে সেইখিনি সময়ত দ্বিতীয় মহাসমাৰোহ সেনেকুৱা এটা অৱস্থা হৈছিলে। সেই সময়ত তেখেতে এখন নাটক লিখিছিলে, লভিতা বুলি লিখিছিলে সেইখিনি সময়ত। সেইখনতে তেখেতৰ দেশপ্ৰেমৰ কথা প্ৰমাণ পোৱা যায় সেইখন নাটকৰ জৰিয়তে। কিন্তু তেখেতে যেতিয়া আমাৰ গণ আন্দোলনত হৈছিলে তেওঁ তাত সক্ৰিয় অংশগ্ৰহণ কৰিছিলে, কৰি পেলাই দেশৰ জনতাক উদ্বুদ্ধ কৰিবৰ কাৰণে তেওঁ কাৰাবাসো খাটিছিলে আৰু বহুত সুন্দৰ সুন্দৰ গীত লিখিছিলে। মই আপোনাক এটা কথা কওঁ, আমি মাৰ মুখত আগতে আমি যেতিয়া সৰু আছিলোঁ কিছুমান গীত শুনিছিলোঁ, বিশ্ববিজয় নজোৱান, তেনেকৈ তই কৰিব লাগিব অগ্নিস্থান, এনেকুৱা ধৰণৰ গান শুনিছিলোঁ। দেখোন তেতিয়া নাজানিছিলোঁ সেয়া জ্যোতিপ্ৰসাদৰ গান বুলি। যেতিয়া ডাঙৰ হৈছোঁ মাক সুধিছোঁ এইবিলাক গান কেনেকৈ শিকিছিলে, কৈছে যে নহয় এই জ্যোতিপ্ৰসাদ আগৰৱালাদেৱৰ নেতৃত্বতে সেইখিনি সময়ত ভলণ্টিয়াৰবিলাকে আহি আমাক এইবিলাক গান শিকাইছিলে যুদ্ধৰ সময়ত, তাৰমানে। গতিকে সেইবিলাক গানৰ মাজেৰে তেওঁৰ এনেকুৱা ধৰণৰ কথাই হওক সুৰে হওক এনেকুৱা ধৰণৰ উদ্বুদ্ধ কৰিছিলে যে জনতা ওলাই আহিছিলে আৰু সেইবিলাক মুখে মুখে গাই গাই তেওঁলোক ওলাই আহিছিলে। গতিকে তেনেকুৱা ধৰণৰ গীত আছিলে, এটা মই অকণমান গাই দিছোঁ। বিশ্ববিজয় নজোৱান, বিশ্ববিজয় নবজোৱান, বিশ্ববিজয় নবজোৱান, বিশ্ববিজয় নবজোৱান, শক্তিশালী ভাৰতৰ ওলায়া ওলায়া সন্তান তুমি বিপ্লৱৰ, বিশ্ববিজয় নজোৱান, বিশ্ববিজয় নজোৱান, বিশ্ববিজয় নজোৱান, বিশ্ববিজয় নজোৱান, শক্তিশালী ভাৰতৰ ওলায়া ওলায়া সন্তান তুমি বিপ্লৱৰ, বিশ্ববিজয় নজোৱান, বিশ্ববিজয় নজোৱান, বিশ্ববিজয় নজোৱান, বিশ্ববিজয় নজোৱান। আৰু ইয়াতে আপুনি মন কৰিব সমগ্ৰ অকল তেওঁ অসমৰ লগত মানে অসমৰ গণ্ডিতে তেওঁ থকা নাই, শক্তিশালী ভাৰতৰ ওলাই আহা বুলি কৈছে যে সমগ্ৰ ভাৰতবৰ্ষৰ বিশ্ব নাগৰিক হোৱাৰ যিটো হেৰিয়া আছিলে তেওঁৰ, অকল মানে অসমতে তেওঁ আবদ্ধ হ'ব, তেওঁৰ গীত বা তেওঁৰ কবিতা বা তেওঁৰ নাটক অসমতে আবদ্ধ হৈ থকা তেওঁ বিচৰা নাছিল, বিশ্ব নাগৰিকৰ সপোন তেওঁ তেতিয়াই আছিলে। জ্যোতিপ্ৰসাদৰ নাটকৰ কথাই ওলাইছিল, নাটকৰ গীতৰ কথাই আপুনি কৈছিল যে তেখেতৰ নাটকৰ গীতসমূহত নাটকৰ মাজত আমি দেখোঁ প্ৰায় 250 গীত আছে, গোটেইখন নাটকৰ মাজত প্ৰায় 250 গীত আমি সংকলিত হোৱা দেখা পাওঁ। সেই গীতবিলাকে যেন নাটকৰ পৰিস্থিতি প্ৰকাশ কৰিছে, কেতিয়াবা চৰিত্ৰৰ মনৰ কথাও প্ৰকাশ কৰিছে, মনৰ ভাৱ প্ৰকাশ কৰিছে, সেই বিষয়ে আপোনাৰ মুখৰ পৰা কিছু কথা জানিব বিচাৰিছিলোঁ। হয়, নাটকত শুনিতকুঁৱৰী নাটকখনতেই 11 গীত আছিলে আৰু প্ৰত্যেকটো হৃদয়স্পৰ্শী। তেওঁৰ আচলতে সেই নাটকৰ গীতবিলাকৰ জৰিয়তে কথা হওক সুৰেই হওক প্ৰত্যেকটো চৰিত্ৰৰ লগত মিলি গৈছিলে সুন্দৰভাৱে, প্ৰত্যেকটো চৰিত্ৰৰ মানে চৰিত্ৰটোক যেন আৰু বেছি শক্তিশালী কৰি তুলিছিলে। কাৰণ তেওঁ এইখন শোণিতকুঁৱৰী নাটকখন ল'ৰালি কালত লিখিছিলে, 13 নে 14 বছৰ তেতিয়াই লিখিছিলে আৰু তেতিয়াই তেওঁ 11 গানৰ সুৰ দি সেই নাটকখনত সন্নিৱিষ্ট কৰিছিলে। তে এই গীতসমূহত অসমীয়া থলুৱা গীত মাতৰ যাদু স্পৰ্শ অনুভৱ কৰা যায়, সেইকাৰণেই আচলতে খুব হৃদয়স্পৰ্শী গানবিলাক। আৰু সেই সময়ত বঙালীৰ পৰা অনুবাদ কৰা নাটক বেছি চলিছিলে, মই কৈছোঁ আগতে, গতিকে নাটৰ গীত মাতসমূহো বঙলীয়া সুৰ আৰু ঠাচৰ আছিল। তেনেকুৱা প্ৰেক্ষাপটত যেতিয়া শোণিতকুঁৱৰীৰ সৃষ্টি জ্যোতিপ্ৰসাদে কৰিলে তেতিয়া তাত এটা বিদ্ৰোহী মনোভাৱৰো ভাৱ এটাও আপুনি দেখিব পাৰিব যে হয় কিয় বঙালীখিনি চলিব, আমিতো আমি অসমীয়া আমি পাৰোঁ। গতিকে তেওঁৰ বিদ্ৰোহী মনোভাৱৰ প্ৰতিফলন বুলিও ক'ব পাৰি শোণিতকুঁৱৰীক তেওঁ। কিন্তু ইয়াতে যিখিনি থলুৱা গীত তেওঁ আৰম্ভ কৰিলে, থলুৱা গীত সন্নিৱিষ্ট কৰে, পাশ্চাত্যৰ পিয়ানোত বজাই পাশ্চাত্যৰ সংমিশ্ৰণ হয়, তেতিয়াৰ পৰা তেখেতে কিন্তু নতুন ধাৰা এটা আমালৈ আনি দিলে। এতিয়ালৈকে যিটো ধাৰাৰ মানে বেছতে আচলতে অসমীয়া সংগীত এতিয়াও হৈ আছে, তেওঁ বোৱাই অনা যিটো ধাৰা জ্যোতিপ্ৰসাদ আগৰৱালাদেৱে বোৱাই অনা, বিষ্ণুৱে বোৱাই অনা ধাৰাতে কিন্তু অসমীয়া সংগীতৰ মূল এতিয়াও চলি আছে। আৰু গতিকে নাটকৰ যিবিলাক গীত আছিলে সেই গীতবিলাকৰ কথাই হওক সুৰেই হওক গোটেইখিনিয়ে নাটকৰ চৰিত্ৰটো বেছি শক্তিশালী কৰি তুলিছিলে। পৰিৱেশ কেনেকুৱা, পৰিৱেশত কেনেকুৱা সুৰ হ'ব লাগিব, কেনেকুৱা গান হ'ব লাগিব, কি মনোভাৱ তেওঁ প্ৰকাশ পাইছে, অভিব্যক্তি প্ৰকাশ পাইছে, গোটেইখিনি গীতবিলাকে আৰু সুন্দৰভাৱে তুলি ধৰিছিলে। জ্যোতিপ্ৰসাদৰ গীতবিলাকত সাধাৰণতে লক্ষ্য কৰোঁ যে চৰিত্ৰৰ মনৰ বতৰা বা যি সময়ত শব্দ চয়নৰ সৈতে সুৰৰ সঞ্চাৰ যিটো ঘটে, যে
বিশ্ববিজয় নজোৱান বুলি ক'লে তাৰ শব্দবিলাকৰ লয়ৰ সৈতে সুৰৰ গতিও কৰি থাকে, ঠিক আছে, সোণৰ পালেঙত অ মনে তৰা বুলি ক'লে যেন এটা টোপনি আহিব, এটা সোণৰ কি বুলি মানে গতি সুৰৰ লয় লয় এটা ধীৰ লয় এটা যেন গৈছে, হয় সেইটো তেখেতৰ বিশেষত্ব আছিলে আৰু সেইটোৱে আচলতে সুৰকাৰ সংগীতকাৰৰ মানে বিশেষত্ব। কিন্তু আজিকালি সেই ধাৰণাটো হয়তো বহু ক্ষেত্ৰত নাইকিয়া হৈ গৈছে, নহয় বহু ক্ষেত্ৰতে হৈছে, কাৰণ আজিকালি এটা গীত জনপ্ৰিয় হোৱাৰ ওপৰত বেছি গুৰুত্ব দিয়ে, সেই গীতটোৱে সৰ্বসাধাৰণ মানুহখিনিক হয়তো ক্ষণিকৰ কাৰণে এটা চামক হয়তো সেইখিনি আনন্দ দিব পাৰে, কিন্তু সৰ্বসাধাৰণ বা এটা জাতিৰ কাৰণে সেই গীতটোৱে কেনেকুৱা প্ৰভাৱ লৈ আহিছে সেই কথাটো ভাবি গীত এটা সৃষ্টি কৰা দেখা নাযায় বেছিভাগৰ ক্ষেত্ৰতে, কোনোবাই কোনোবাই হয়তো কৰে, তাৰ মাজত খুব কম সংখ্যকে কৰে, কিন্তু যিবিলাক বেছি পপুলাৰ হয় জনপ্ৰিয় হয় সেইবিলাকে কিন্তু এই কথাবিলাক ভবা যেন দেখা নাযায় আৰু গীতি সাহিত্যৰ ওপৰত একেবাৰে ধ্যান নিদিয়ে। গীত এটাৰ যেতিয়া এটা আচলতে কবিতা এটা কবিতা হৈ থাকে নহয়, যেতিয়া সুৰ আহি যায় তেতিয়া এটা গান এটা হৈ গ'ল, হয় নে নহয়? আৰু গতিকে এটা গান বা গীতত এটা মানে গীতি কবিতা থাকিবই লাগিব, কিন্তু আজিকালিৰ ক্ষেত্ৰত সেইটো দেখা গৈছে যিকোনো শব্দ অকণমান সুৰটো সেইটো বনাই ল'লে তালটো মেইন, তালৰ ওপৰত বেছি গুৰুত্ব দিয়ে, কাৰণ তাৰ লগত তালে তালে নচাটোহে ওপৰত বেছি গুৰুত্ব দিয়া হয়, গতিকে তাৰ লগত তেওঁলোকে যি আহে তেনেকুৱা ধৰণৰ কথা তাত দি যায়। আচলতে তেনেকুৱা নহয়, এটা জাতিক উন্নত কৰিবৰ কাৰণে গীতি সাহিত্যও খুব শক্তিশালী হ'ব লাগিব, তেতিয়াহে সেই জাতিটো থাকিব বহুত দিনলৈ তেওঁলোক থাকি যাবগৈ। গতিকে আজি আমি দেখিছোঁ, আপোনালোকেও দেখিছে, যিখিনি যিবিলাক সংগীত খুব বেছি জনপ্ৰিয় হৈ যায় তাৰ গভীৰতাটো বহুতখিনি কম যেন লাগে, সকলোখিনিকে মই সামৰা নাই, তাৰ মাজত কিছুমান হেৰি থাকিব বেলেগ ধৰণৰ থাকে তাৰ মাজত, কিন্তু সৰহসংখ্যকে দেখা যায় যে গভীৰতালৈ যোৱা নাই, ভাষাৰ পৰা সুৰৰ পৰা গোটেই কথাখিনি একেটা সুৰকে গাই আছে, আপুনি দেখিব একেটা সুৰকে হেৰি কৰি আছে, একেধৰণৰ কথাখিনিকে দি আছে। গতিকে এতিয়া আমি জ্যোতিপ্ৰসাদ আগৰৱালাদেৱে বিষ্ণু প্ৰসাদ ৰাভাদেৱ বা পাৰ্বতী প্ৰসাদ বৰুৱাদেৱৰ লগতে ডক্টৰ ভূপেন হাজৰিকাৰ নাম যেতিয়া আমি ল'ম, দেখিম যে যিকোনো বিষয় এটাত কি সুন্দৰভাৱে তেওঁ কথা গাঁথনি সুৰ শব্দ সংযোগ কৰিছে, হয়নে নহয়? আৰু সমসাময়িক যিকোনো ঘটনাৰ ওপৰত তেওঁ এটা সুন্দৰ গান লিখিছে, যিবিলাকে অসমৰ ৰাইজক সদায় উদ্বুদ্ধ কৰি আহিছে, সেইকাৰণে ইমান জনপ্ৰিয় আছে ভূপেন দা। কিন্তু এতিয়া তেনেকুৱা ধৰণৰ গীত আমি খুব কম দেখা পাওঁ, যি খুব জনসাধাৰণৰ অন্তৰ চুই যাব সেই ধৰণৰ গীতবিলাক আমি দেখা নাপাওঁ, যিটো হয়তো এটা সময়ত হয়, এতিয়াৰ কিন্তু কিছুমান এটা সময়ত গৈ কালজয়ী গীত হ'ব তাৰ মাজতো কিছুমান, কিন্তু তৎক্ষণাত এই মুহূৰ্ততে কিছুমান গানে আচলতে অসমীয়া সংগীতক যিখিনি গভীৰতাত লৈ নিব লাগে সেইটো যেন কৰিব খোজা নাই তেনেকুৱা মোৰ ভাৱ হয় আৰু। ধন্যবাদ বাইদেউ। মোৰ মনত আৰু এটা প্ৰশ্ন খেলালে এই মুহূৰ্ততে, যে জ্যোতিপ্ৰসাদৰ গীতসমূহ আজিও চৰ্চা কৰা হয়, আজিৰ সাম্প্ৰতিক সময়ত তেওঁৰ গীতসমূহৰ প্ৰাসংগিকতা কেনে? প্ৰাসংগিকতাটো তেওঁৰ থাকিব, মই নিজেও জ্যোতিপ্ৰসাদ আগৰৱালাদেৱৰ আৰু বিষ্ণু প্ৰসাদ ৰাভাদেৱৰ মই এটা কথা কওঁ, জ্যোতি বিষ্ণু সাংস্কৃতিক মঞ্চ বুলি এটা আমাৰ অনুষ্ঠান এটা আছে, আমি বিশেষভাৱে জ্যোতিপ্ৰসাদ আগৰৱালাদেৱ আৰু বিষ্ণু প্ৰসাদ ৰাভাদেৱৰ গীতবিলাক সংৰক্ষণ তাৰপিছত প্ৰচাৰ এইটোৰ এটা আমাৰ উদ্দেশ্য কৰি লৈছোঁ। আমি বিভিন্ন সময়ত কৰ্মশালা পাতোঁ, তেনেকুৱা ধৰণে তেওঁলোকৰ গীতবিলাক বাণীবদ্ধ কৰিছোঁ, মই নিজেও গাইছোঁ 12টা বিষ্ণু ৰাভাৰ গীত আমাৰ বেনাৰতে মই কৰিছোঁ ৰেকৰ্ডিং, জ্যোতিপ্ৰসাদৰ 12টা গীত কৰিছোঁ মই তেনেকৈ। গতিকে মই ভাবোঁ যে এইবিলাক গীতৰ প্ৰাসংগিকতা সদায় থাকিব, আজি বুলিয়ে নহয় আজিতো আছেই, মই আগতে মই ক'লোৱেই যে আমাৰ এই যিটো বুৱতী ধাৰা তেওঁলোকে লৈ আহিছিলে সেই ধাৰাটো বেছ কৰিয়েই কিন্তু এতিয়াও গীত হৈ আছে। এতিয়া মই আপোনাক নকওঁ যে এতিয়া আধুনিক এইখিনি সময়ত যিবিলাক একদম খুব হৈ হাল্লা হৈ আছে, ৰং ৰহইছে, এইবিলাক হৈ আছে, সেইখিনিৰ কথা মই নকওঁ। বাকী যিখিনি সুন্দৰভাৱে যিসকলে নীৰৱে সাধনা কৰি আছে, যিবিলাকে সুন্দৰভাৱে গীত চৰ্চা কৰি আছে, বনাই আছে, তেওঁলোকৰ ক্ষেত্ৰত দেখিব যে এই বুৱতি ধাৰাটোৰ আধাৰতে তেওঁলোকেও গীত কৰি আছে, আৰু সেইকাৰণে প্ৰাসংগিকতাটো সদায় থাকিব, তেখেতসকলৰ অৱদান সদায়ে, তেখেতৰ অৱদানে আমাৰ অসমৰ সংগীতক চহকী কৰি গৈয়ে থাকিব, গৈ আছিল আৰু ভৱিষ্যতেও গৈয়ে থাকিব। বাইদেউ এটা প্ৰশ্ন হ'ল পটককৈ আৰু এটা কথা, যে আমি সাধাৰণতে সংগীতৰ কাৰণে সাধনা কৰোঁবাৰ আমি ৰাগ প্ৰেক্টিচ কৰোঁ বা কিবা হেৰি কৰোঁ, আজিলৈকে অসমীয়া সংগীতৰ তেনেধৰণৰ কোনো এটা ৰাগৰ প্ৰেক্টিচ বা এনেকুৱা ধৰণৰ নিজৰ কণ্ঠৰ সাধনাৰ কাৰণে হেৰি কৰিব পৰা নাযায়। জ্যোতিপ্ৰসাদৰ সংগীত বা যিখিনি গীত আছে সেইখিনি বেছ হিচাপে লৈ আমি তেনেকুৱা ধাৰা এটা সৃষ্টি কৰিব পাৰোঁ নেকি?
আচলতে যদি সকলোৱে আমাৰ সংগীতজ্ঞসকলে আগবাঢ়ি আহে তেতিয়া পাৰিব বুলি মই ভাবোঁ। কাৰণ এটা বস্তু মই আপোনাক কওঁ, এইখিনিতে এটা বস্তু যিখিনি আছিলে, জ্যোতি প্ৰসাদ আগৰৱালাদেৱে সংগীতৰ বিষয়ে কৈছিলে যে সংগীত হ'বলৈ হ'লে এটা সাংগীতিক এটা হেয়া থাকিব। এতিয়া আমি জ্যোতি সংগীত বুলি কওঁ, মই সেইটো কথালৈ আপোনালৈ আহিছোঁ যে জ্যোতি সংগীত বুলি আমি কওঁ, হয়নে নে? কিন্তু এতিয়া কিছুমান মানুহে জ্যোতি প্ৰসাদৰ গীতবিলাক যিবিলাক সুৰ কৰা নাছিলে তাৰ ওপৰতো তেওঁলোকে সুৰ দি পেলাই কিছুমান গীত গোৱাইছে বা গাইছে তেনেকৈ। গতিকে এতিয়া জ্যোতি সংগীত হ'বলৈ হ'লে মই নিজে ভাবোঁ যে জ্যোতি সংগীত হ'বলৈ হ'লে আচলতে নিজে লিখা, নিজে সুৰ দিয়া যিখিনি হ'ব তাৰ এটা ধাৰা থাকে যে কি কি স্বৰ লাগিছে। আপুনি জ্যোতি সংগীত এটা শুনিলেই গম পাই নাজানে এইটো জ্যোতি সংগীত বুলি গম পাই যায়। যেনেকৈ ৰবীন্দ্ৰনাথ ঠাকুৰৰ ৰবীন্দ্ৰ সংগীত এটা শুনিলে আমি গম পাই যাওঁ। সেইকাৰণে সংগীত এটা ধাৰা আছে, তাত কি কি স্বৰ তাত যাব, কেনেকুৱা ধৰণকৈ চলন হ'ব, সেইটো বস্তু আছে জ্যোতি সংগীতত, সেইটো বস্তু আছে। আৰু জ্যোতি প্ৰসাদদেৱে লিখা গীত কিছুমান বেলেগে যে সুৰ কৰিছে সেইবিলাক জ্যোতি গীত হ'ব বুলি ক'লে প্ৰযোজ্য হ'ব বুলি মই ভাবোঁ আচলতে। সেইবিলাক জ্যোতি সংগীত নহয়, কাৰণ নহয় বুলি মানে এনেকৈ কৈছোঁ যে মই নিজে ভাবিছোঁ যে জ্যোতি সংগীতটো যিহেতু তেখেতে নিজে লিখা, নিজে সুৰ দিয়া এটা ধাৰাত তেওঁ ধুনীয়াকৈ সুৰ কৰিছে, সেইটো আমি যদি আপুনি যিটো কৈছে যে আমি তেনেকুৱা ধৰণকৈ এটা কৰিব পাৰোঁ নেকি, শাস্ত্ৰীয় সংগীতৰ নিচিনা কয় নহয়নে, শাস্ত্ৰীয় সংগীত বুলি প্ৰেক্টিচটো কৰা যায়, কণ্ঠ সাধনা কৰা যায় যে এটা এই সাধনাৰ কাৰণে এইখিনি নোট লগাব পৰাকৈ এটা প্ৰেক্টিচ কৰিলে হেৰি কৰিলে। আমাৰ জ্যোতি সংগীতৰ যিখিনি মানে দেখিলোঁ যে তাৰ যিখিনি গতি বা সুৰৰ গতি ওপৰৰ পৰা তললৈকে যিখিনি গতি আছে সেইখিনিৰ জৰিয়তে তেনেকুৱা ধৰণৰ এটা নতুন প্ৰেক্টিচ কৰিব পৰাকৈ এটা ধাৰণা সৃষ্টি হ'ব পাৰে নেকি? ইচ্ছা কৰিলে চব সংগীতজ্ঞসকলে তাত সহযোগো কৰিব লাগিব বা তেনেকৈ এটা চিষ্টেম এটা বনাবৰ কাৰণে তেওঁলোকেও চেষ্টা কৰিব লাগিব আৰু পাৰিব। কাৰণ জ্যোতি প্ৰসাদ আগৰৱালাদেৱে কামৰূপী সংগীত বুলি এটা কৰিবৰ কাৰণে তেওঁ ভাবিছিলে, সেই কথাটোৰ কাৰণে মোৰ মনলৈ আহিল প্ৰশ্নটো, তেখেতে ভাবিছিলে যে কামৰূপীতে আমাৰ থলুৱা সংগীত বা এনেকৈ শাস্ত্ৰীয় সংগীতৰ এনেকুৱা ধৰণকে যিটো এটা বেলেগ এটা ধাৰা এটা আৰু আছেও আমাৰ এটা ধাৰা আচলতে, কিন্তু আমি সেই ধাৰাটোত খুব এটা মনোযোগ নিদিলোঁ, আমি অলপমান বাহিৰ ফালে বেছি গতি কৰোঁ, আমাৰ স্বভাৱ এটাও আছে নহয় জানো, বাহিৰৰ বস্তুটো খুব সহজে গ্ৰহণ কৰাটো আমাৰ হেৰি আছে, এটা স্বভাৱ আছে যে বাহিৰৰ বস্তুটো গ্ৰহণ কৰাটো ভুল কথা নহয় কিন্তু অন্ধ অনুকৰণ কৰাটো উচিত নহয়। তাৰ পৰা আমি ভালখিনি ল'ম, যেনেকৈ জ্যোতি প্ৰসাদ আগৰৱালাদেৱে ৰূপান্তৰৰ কথা কৈছে যে আমি ভালখিনি ল'ম, তাৰ পৰা পাশ্চাত্য ল'ম, শাস্ত্ৰীয় সংগীতৰ আমাৰ হিন্দুস্তানী শাস্ত্ৰীয় সংগীতৰ পৰাও ল'ম, আমাৰ থলুৱাখিনিও ল'ম, লৈ পেলাই আমি সুন্দৰভাৱে এটা সুন্দৰ এটা ধাৰা আমি সৃষ্টি কৰিব পাৰোঁ আৰু স্বৰ সাধনা তেনেকৈ ধৰণকৈ কৰিব। তেওঁ ইমান বিভিন্ন ধৰণ সুৰ দিছে, কিছুমান গানটো অতি কঠিন গাবলৈ, গতিকে সেই তেনেকৈ আমি তেনেকুৱা এটা ধাৰা কৰি ল'ব পাৰোঁ। মোৰ সেইকাৰণে সেই প্ৰশ্নটো আহিল যে কামৰূপী সংগীতৰ ধাৰণা এটা তেওঁ কথা কৰিছিল, তেখেতে কৰিছিলে সেই ধাৰণাটোৰ লগত আমি সদায় মানে বেলেগৰ ওপৰত ডিপেণ্ডেণ্ট হৈ আছোঁ, তেওঁলোকৰ যে স্বৰ সাধনাৰ কাৰণে আমি বেলেগৰ কথাই চিন্তা কৰিব লগা হয়। আমি কিহৰ কাৰণে আমাৰ জ্যোতি প্ৰসাদে যেতিয়া থলুৱা সংস্কৃতি বা থলুৱা সুৰ লৈ নতুন ধৰণে সুৰ সৃষ্টি কৰিছিলে সেইখিনিক আধাৰ হিচাপে লৈ আমি কৰিব পৰাকৈ তেনেকুৱা ধৰণৰ হয়তো কাম কৰিব পাৰি হ'ব পাৰি, কিন্তু তাৰ কাৰণে ইচ্ছা লাগিব, ইচ্ছাও লাগিব, অসমীয়া জাতিটোৰ ইচ্ছা লাগিব সেইটো সেইটো খুব ডাঙৰ কথা, ইচ্ছা লাগিব, আগ্ৰহ লাগিব, নিজৰ জাতিটোক ভাল পাবও লাগিব যে আমি এটা এনেকুৱা কৰিম। কাৰণ জ্যোতি প্ৰসাদৰ শিল্পীৰ পৃথিৱীৰ যিটো ধাৰণা আছিল সেই ধাৰণাটোৱে যেন প্ৰতিটো মুহূৰ্ততে তেওঁৰ মনত খেলাই আছিল যে তেওঁ স্থানীয় হৈও বিশ্ব নাগৰিক হোৱাৰ যিটো ধাৰণা সেইটো হয়, সেই ধাৰণাটোৱে যেন তেওঁৰ মনৰ মাজত খুদুৱাই থকা যেন মোৰ তেওঁ অনবৰতে তেওঁৰ মনত আছিল যেন মোৰ লাগে, তেনেকুৱা ভাৱ হয়। তেওঁৰ লিখনি, তেওঁৰ গীত, তেওঁৰ নাটক সকলোতে সেইবিলাক প্ৰকাশ পাইছে, তেওঁৰ কবিতাত প্ৰকাশ পাইছে, গোটেই সকলোতে প্ৰকাশ পাইছে তেওঁ। কবিতাবিলাক গীত হ'ব পাৰেনে নোৱাৰে তেওঁৰ কবিতাবিলাক তেনেকুৱা, আচলতে কবিতা আৰু গীতৰ মাজত এটা হেৰি, গীতবিলাক অলপমান কোমল হ'ব লাগে, কবিতাবিলাক অকণমান সেয়া হয়, কিন্তু তাৰ মাজতো কবিতা কিছুমান তাৰ পৰা বাছি বাছি ডেফিনেটলি জ্যোতি প্ৰসাদে লিখি যোৱা গীত কিছুমান বা যিবোৰ সুৰাৰোপিত তেওঁ কৰা নাছিল, সুৰ কৰা নাছিল, নতুন প্ৰজন্মৰ কোনোবাই সুৰ কৰিছে, পুৰণা প্ৰজন্মৰো কোনোবাই কৰিছে। মই জনাত দিলীপ চৌধুৰীয়ে তেখেতে চাৰিটানে তিনিটা যে সেই সুৰবিলাকৰ বিষয়ে তেওঁৰ গীতসমূহৰ যে সুৰাৰোপ নতুন ধৰণে সুৰ কৰিছে যিবোৰ সুৰাৰোপিত কৰা নাছিল
আপুনি কি ভাবে? না, মই সেইটো মই ক'লোঁ যে আপোনাক যে জ্যোতি সংগীত বুলি ক'লে যে তেখেতৰ লিখা, তেখেতৰ মানে সুৰ দিয়া সেইখিনি জ্যোতি সংগীত থাকিলে, কিন্তু বাকীখিনি জ্যোতিৰ গীত বুলি আমি হয়তো ক'ব পাৰোঁ যে জ্যোতিৰ গীত। কিন্তু যদি এটা আচলতে যিকোনো বস্তু এটা আমাৰ গ্ৰহণযোগ্যভাৱে কৰি ল'ব লাগিব যে আমি এইখিনিক জ্যোতি সংগীতৰ ভিতৰলৈ আনিম নে নাই। মই এটা সাধাৰণ কথা কওঁ, যেতিয়া কম্পিটিশ্যন হয়, প্ৰতিযোগিতা হয়, জ্যোতি সংগীতৰ প্ৰতিযোগিতা হয়, তেতিয়া বিচাৰকবিলাকৰ বহুত মানে অলপমান অসুবিধা হৈ যায়। কাৰণ কেতিয়াবা এনেকুৱা হয়, মোৰ নিজৰো অভিজ্ঞতা হৈছে, এটা জ্যোতি সংগীত গাইছে, জ্যোতি পাছতে লিখা সুৰ দিয়া গাইছে কোনোবা এগৰাকী, কোনোবা এগৰাকীয়ে গাইছে যে বেলেগে সুৰ দিছে, জ্যোতি প্ৰসাদে লিখা কিন্তু বেলেগে সুৰ দিছে, কিন্তু তেওঁৰ ঠাঁচটো পূৰা জ্যোতি সংগীতৰ ঠাঁচতে গৈছে। এতিয়া তেতিয়া আপুনি কোনটো জ্যোতি সংগীত বুলি ক'ব? জ্যোতি সংগীত বুলি কোনটো ক'ব? কিন্তু সেইটো কৰিবৰ কাৰণে আমাৰ এখন সেয়া লাগিব, কিবা এখন লাগিব যে যিখনে ধৰক আমাৰ যে স্বীকৃতি দিব যে এইখিনিও আমি জ্যোতি সংগীতৰ ভিতৰত আমি ধৰি লৈছোঁ। যদি ধৰে নহয় তেতিয়া খালি মেলি হয়। এবাৰ এনেকুৱাও হৈছে, মোৰ এজনী ছোৱালী খুব সুন্দৰ গাইছে, তেওঁ কিন্তু সেই জ্যোতি প্ৰসাদে সুৰ দিয়া সুৰ নহয়, বেলেগে সুৰ দিয়া সুৰ গাইছে আৰু তেওঁ প্ৰথম হ'ল। তাৰপিছত বেলেগ এজনীয়েতো আপত্তি কৰিলে সেইটোতো জ্যোতি প্ৰসাদৰ সুৰ নহয়, তেতিয়া আপুনি কি ক'ব? আচলতে সেই ক্ষেত্ৰত এই খেলি মেলিবিলাক আঁতৰাব লাগিব, যে আঁতৰাব লাগিব যে আমাৰ যিবিলাক কৰ্ণধাৰ আছে, সংগীতৰ কৰ্ণধাৰ, তেওঁলোকে এইখিনি আমাৰ জ্যোতি সংগীতৰ ভিতৰত ধৰিব নে নধৰে, স্বীকৃতি দিবনে নিদিয়ে, সেইটো বস্তু তেওঁলোকে থিৰাং কৰিব লাগিব। বা যিসকলে প্ৰতিযোগিতা পাতিছে তেওঁলোকে নিৰ্দিষ্ট কৰি দিব লাগিব যে জ্যোতি প্ৰসাদে গীত লিখা গীত কিন্তু কোনোবাই সুৰ কৰা গীতসমূহ তেওঁলোকে সেই প্ৰতিযোগিতাত অন্তৰ্ভুক্ত হ'বনে নহয়। মই কিন্তু পিছত যেতিয়া বিচাৰক হৈছোঁ, মই তেতিয়া আগতেই কৈছোঁ তেখেত অনুগ্ৰহালৈ, আপোনালোকে কৈ দিয়ক যে এইখিনি হ'বনে নহয়, আগতেই মানে প্ৰতিযোগীক কৈ দিয়ক, নহ'লে পিছত সিহঁতৰ অসুবিধা হয় তেওঁলোকৰ। আমিও পাতিছিলোঁ, আমাৰ বিশ্ববিদ্যালয়ৰ ফালৰ পৰাও জ্যোতি সংগীতৰ প্ৰতিযোগিতা হৈছিল। সেই প্ৰতিযোগিতাত আমি উল্লেখ কৰিছিলোঁ জ্যোতি প্ৰসাদ আগৰৱালাই লিখা সুৰ কৰা আৰু গীতসমূহে আমি তেনেকে নকৰিলে খুব অসুবিধা হয়। আৰু যদি বোলে জ্যোতিৰ গীত বুলি যদি আমি কৈছোঁ যিখিনি বেলেগে সুৰ আৰোপিত কৰিছে, তেওঁলোকে এতিয়া আমাৰ তেনেকুৱা এখন সমিতিয়ে বা যিয়ে নকওক কিবা এটা এনেকুৱা হ'ব লাগিব যে যিখিনি স্বীকৃতি দিছে যে এইখিনিও আমাৰ মানে গ্ৰহণযোগ্য হয় বা সৰ্বসাধাৰণে গ্ৰহণ কৰিব লাগিব বস্তুটো, যে সৰ্বসাধাৰণে গ্ৰহণযোগ্যভাৱে এইখিনি কিন্তু আমি জ্যোতি সংগীতৰ ভিতৰত আমি এইখিনি স্বীকৃতি দিলোঁ, তেতিয়া আৰু এই হেৰিটো নাথাকে, মানে যি প্ৰতিযোগীসকলৰ মাজতো খেলি মেলি ভাৱৰ সৃষ্টি নহয়, বিচাৰকৰো নহয়, তেতিয়া চব গ্ৰহণযোগ্য কিবা এটা ল'ব লাগে আচলতে। সেইটো এনেই দুদুল্যমান কৰি থ'ব নালাগে বস্তুবিলাক, বহুত সময় দুদুল্যমান হৈ থাকে আমাৰ। ধন্যবাদ বাইদেউ যে অসমীয়া সংগীতৰ মৌলিক ৰূপ অব্যাহত ৰাখি পাশ্চাত্য সংগীতৰ দুই এটা বৈশিষ্ট্য আমাৰ সংগীতৰ লগত সমন্বিত কৰি পথ প্ৰদৰ্শক ৰূপে জ্যোতি প্ৰসাদে অসমৰ সংগীতক গতিদান কৰি গৈছে। তেখেতৰ সংগীতৰ সম্পৰ্কে, গীতৰ সম্পৰ্কে আপোনাৰ পৰাও কিছু কথা আমি জানিব পাৰিলোঁ। তাৰ বাবে আপোনাক বিশ্ববিদ্যালয় পৰিয়ালৰ তৰফৰ পৰা ধন্যবাদ জ্ঞাপন কৰিছোঁ। মোৰো ধন্যবাদ জনালোঁ। মোৰ জ্যোতি প্ৰসাদৰ সংগীত বা জ্যোতি প্ৰসাদৰ দৰ্শন বা তেখেতৰ ব্যক্তিত্বৰ বিষয়ে মোৰ ইমান জ্ঞান নাই, তথাপি মই নিজৰ ধাৰণাখিনি মই আপোনালোকক অকণমান ক'লোঁ, মই নিজে কি ভাবোঁ তেখেত সম্পৰ্কে, কাৰণ তেখেত এজন বিশ্ববৰণ্য শিল্পী তেখেত এজন, গতিকে তেখেতৰ বিষয়ে মোৰ নিজৰ ধাৰণা অকণমানহে মই আচলতে আপোনালোকক ক'লোঁ। আপোনালোকে মাতি আনি এইখিনি সন্মান দিয়াৰ কাৰণেও মই ধন্যবাদ জনাইছোঁ। পুনৰ সকলো শিল্পীলৈকে, জ্ঞাত অজ্ঞাত, প্ৰয়াত জীৱিত সকলোলৈকে মোৰ আন্তৰিক শ্ৰদ্ধা জ্ঞাপন কৰিছোঁ। ধন্যবাদ বাইদেউ।